Hello friends, welcome back to our channel Lizzie Rocks and Family. আজি মই আপোনালোকলৈ বগৰী আচাৰ এটা ৰেচিপি লৈ আহিছো। বগৰী আচাৰ বনাবলৈ কি বস্তু লাগে সকলোখিনি আপোনালোকক দেখাই আছো আৰু ভিডিওটো হেগালৈকে চাই থাকিব। প্ৰথমতে বগৰীখিনি ঘহি দুবাৰমান ভালকৈ ধুই লম। বগৰীখিনি ভালকৈ ধুই ললো। এতিয়া বগৰীখিনি ধোৱাৰ পিছত ঠাৰিবিলাক গুচাই দিছো। সকলোখিনি ঠাৰি গুচাই হৈ গৈছে। বগৰীত লাগি থকা পানীখিনি অলপ শুকুৱাই ললো। 150 গ্ৰাম গুড় লৈ লৈছো। এপিনে লৈছো নিমখ, পাঁচফোৰণ, হালধি, মিঠাতেল, শুকান জলকীয়া গিটা টুকুৰা কৰি লম। আৰু এপিনে লৈ লৈছো গোটা ধনিয়া, গোটা জিৰা, চফ গুটি আৰু আজৱাইন বা জনি। দুই চামুচ ধনিয়া লৈ লৈছো। এক চামুচ চফ গুটি, ডেৰ চামুচ জিৰা আৰু এক চামুচ জনি। কেৰাহী গৰম কৰি ললো। ইয়াতে মই গোটা মছলাখিনি ভাজি লম। গোটা মছলাখিনি 4 মিনিট মান ভাজি লম। মছলাখিনি ভাজি হৈ গৈছে। এতিয়া মই কাঁহী এখনত উলিয়াই লৈছো। গোটা মছলাখিনি অলপ ঠাণ্ডা হ'বলৈ দিলো। এতিয়া মছলাখিনি পিচি লম। বেছি মিহি কৰিব নালাগে, অলপমান মিহি কৰিলে হ'ব। মছলাখিনি পিচি হৈ গৈছে। কেৰাহীখন গৰম কৰি ইয়াতে মিঠাতেল দি দিছো। এতিয়া দিছো পাঁচফোৰণ, শুকান জলকীয়া, অকমান হালধি, এতিয়া দিম বগৰী, বগৰীখিনি দিয়াৰ পিছত অলপ দেৰি এনেকৈ ভাজি থাকিম। এতিয়া দিম নিমখ, অলপ ৰেড চিলি পাউডাৰ দি দিছো। বগৰীখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে মই দি দিছো গুড়। গুড়খিনি দিয়াৰ পিছত এনেকৈ লৰাই থাকিম।
গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে আচাৰটো বনাইছোঁ, নহ'লে গুড়টো দে যাব পাৰে, তেতিয়া খাবলৈ ভাল নালাগিব। গুড়খিনি গলি গৈছে। এতিয়া মই ইয়াতে ভজা মছলাখিনি দি দিছোঁ ওপৰত। মছলাখিনি দিয়াৰ পাছত ভালদৰে লৰাই দিছোঁ। বগৰীৰ টেঙা মিঠা জ্বলা আচাৰ ৰেডি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এই বগৰী আচাৰটো এসপ্তাহলৈকে খাব পাৰিব। আৰু এই বগৰী আচাৰটো আপোনালোকেও ঘৰত এবাৰ ট্ৰাই কৰি চাব। আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।